গুৰুজনাক স্মৰণৰ নামত এয়া কি? গুৰুৰ থাপনা পতা স্থানত ভক্ত ব্যস্ত ডিস্কো ডান্সত জন্মভূমিটো গুৰুজনাক সন্মান দিব নাজানিলে ভক্তই। তিৰুভাৱ তিথি উদযাপনৰ নামত শংকৰ গুৰুক চূড়ান্ত অপমান। কথা এটাই, কিন্তু পৰিৱেশ সুকীয়া। কিছু সময় পূৰ্বলৈকে এইটো কথাত চলিছিল গুৰু বন্দনা। শ্ৰীমন্ত শংকৰদেৱৰ গুণানুকীৰ্তনেৰে মুখৰ হৈ আছিল কোঠাটো। পিছে এয়া কি, গুৰুজনাক আৰাধনা কৰিবলৈ জ্বলোৱা ধূপ ধূনাবোৰৰ গোন্ধ যাবলৈ নাপালে। নাগাৰা নাম হৰিনাম দূৰতেই থাকিল। তেজপুৰৰ ডাইমেনশ্যন একাডেমি ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে আৰম্ভ কৰি দিলে বিজতৰীয়া ডিস্কো ডান্স। যেন এয়া গুৰুজনাৰ পবিত্ৰ তিৰুভাৱ তিথি নহয়, বৰঞ্চ 31ৰ নিশাহে। গুৰুজনাৰ তিথি পালন কৰা কোঠাতেই পাৰ্টি ছঙত নতুন প্ৰজন্মৰ উদ্যম নৃত্য চাওক। মা প্ৰসাদৰ খৰাহী পৰিয়েই থাকিল আধুনিক ভক্ত মগন বলিউডৰ পাৰ্টি ছঙত। শংকৰদেৱৰ তিৰুভাৱ তিথিৰ দিনাই এইটো ভিডিঅ' ভাইৰেল হৈ পৰাৰ পাছতো বিদ্যালয় কৰ্তৃপক্ষৰ চাফাই শুনক। আমি গুৰুজনাৰ থাপনা পাতি তাত নাম প্ৰসংগ যিখিনি কৰিবলগীয়া, বৰগীত গাইছে আমাৰ ছাত্ৰী, গতিকে আমি সম্পূৰ্ণ গুৰুজনাৰ স্মৃতিত আমি এই তিথিৰ দিনটোত আমি উদযাপন কৰিছোঁ। ইয়াত কোনো বিশেষ সেই যিটো ভাইৰেল হৈছে সেইটো আমাৰ থাপনা উঠোৱা হ'ল, আমাৰ সম্পূৰ্ণ শেষ হৈছে অনুষ্ঠানটো। তাৰপিছত হয়তো ছাত্ৰ ছাত্ৰীয়ে কোনো কাজি কৰিছে নে নাই সেইটোও আমি নাজানো, আগৰে আছিল নেকি কেতিয়া আছিলে সেইটোও নাজানো। গুৰুজনাক কৰা এনে অক্ষমণীয় অপমানত দুখ প্ৰকাশ কৰি তেজপুৰৰ নিকামূল সত্ৰৰ সত্ৰাধিকাৰ শুভব্ৰত দেৱগোস্বামীয়ে ক'লে এনে ঘটনা গৰিহণাযোগ্য। এখন শিক্ষানুষ্ঠানত গুৰুজনাক কৰা অপমানে শোভা নাপায়, ভৱিষ্যতে এনে ভুল নকৰিবলৈ আহ্বান সত্ৰাধিকাৰৰ। গুৰুজনাৰ দিনটোত এনেকুৱা এটা হ'ব বুলি তেনেকুৱা শিক্ষা অনুষ্ঠান এটাত আমি আশা কৰা নাছিলোঁ, আৰু ভৱিষ্যতে যাতে তেনেকুৱা নহওক সেইটোৱে মই তেওঁলোকৰ অনুষ্ঠানৰ মুৰব্বীসকলক জনাম, যাতে শিক্ষা অনুষ্ঠান এটাত যিবিলাক হ'ব লাগে মানে অনুষ্ঠান অনুযায়ী বস্তুখিনি তেনেকুৱাকৈ তেওঁলোকে চোৱাটো দৰকাৰী। তেজপুৰৰ পৰা এইবাৰ আহক গুৰুজনাৰ জন্মস্থানলৈ। নগাঁৱৰ বৰঘাটত শংকৰদেৱৰ তিৰুভাৱ তিথি পালন কৰাৰ নামত গুৰুজনাৰ অমৰ সৃষ্টি নাম কিদৰে পৰিৱেশন কৰিছে শুনকচোন। বিহু গীতৰ সুৰত চলিছে নাম, বিহু সুৰীয়া নাম শুনি হাত ঘূৰাই ঘূৰাই নাচিছে ভক্ত। অৱশ্যে নিউজ লাইভত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতে ক্ষমা খুজি নিজৰ ভুল স্বীকাৰ কৰিলে নগাঁৱৰ বৰঘাটৰ আয়োজকে। জগতগুৰুক লৈ প্ৰতিজন অসমীয়াই গৌৰৱ কৰোঁ, কাৰণ গুৰু আমাৰ স্বাভিমান। কিন্তু ৰাজ্যৰ দুটাকৈ স্থানত শ্ৰদ্ধা নহয়। সোমবাৰৰ দিনটোত গুৰুজনাৰ সৃষ্টিৰ শ্ৰাদ্ধহে পাতিলে এইসকলে। স্বাভাৱিকতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰধান সম্পাদক বাবুল বৰাই। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ নামত
এটা উদ্ভৱ উদ্যাম নৃত্য পৰিৱেশন কৰি এছামে কিন্তু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাক শ্ৰদ্ধা কৰাটো দূৰৰ কথা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ কালি এটা পবিত্ৰ দিনত মহাপুৰুষ গুৰুজনাৰ যি সাহিত্য যি সংস্কৃতিক তাৰ শ্ৰদ্ধাৱতা হ'ল বিহিত ব্যৱস্থা ল'ব লাগে নহ'লে তেওঁলোকক ক্ষমা খুজিবলৈ বাধ্য কৰাব লাগে এনে কাম কোনো কাৰণত কৰিবলৈ দিয়া নহ'ব তেজপুৰৰ পৰা পুলক কুমাৰ ডেকা নগাঁৱৰ পৰা মানৱজ্যোতি বৰা আৰু লাহৰীঘাটৰ পৰা আবুল কালাম নিউজ লাইভ